এই বন্ধু বান্ধৱীসকল স্বাগতম জনাইছোঁ মোৰ ইউটিউব চেনেল কমৰেডসকলক। তো মই আজি আছোঁ বংশৰ ক্ৰীড়া সন্থা ফিল্ডত, কাৰণ মানে বংশৰ এই ক্ৰীড়া সন্থা ফিল্ডত দৌৰিব আহিছোঁ। মানে অগ্নিপথত পোষ্ট খোলা দিছে, এপ্লাই কৰিম বুলি ভাবিছোঁ এইবাৰ। তো সেইকাৰণে এপ্লাই কৰিলেতো নহ'ব, দৌৰিব লাগিব। তো সেইকাৰণে মানে ফিল্ডত দৌৰিব আহিছোঁ। ইয়াত মানে বহুত ল'ৰা ছোৱালী খেল খেলি আছে, ভলীবল খেলে আছে আৰু ফুটবল প্ৰেক্টিছ কৰি আছে। তো অলপ পিছত দৌৰা কাৰণে ল'ৰা ছোৱালীও আহিব, ল'ৰাও আহে ছোৱালীও আহে, কিন্তু আমিও দৌৰিম। তো ভিডিঅ'টো চাই থাকিব আপোনালোক। এইখনে হৈছে বংশৰৰ ক্ৰীড়া সন্থা ফিল্ড। এইখন ফিল্ডত অলপ পিছত মানে বহুত ল'ৰা ছোৱালী আহিব। ইয়াত ভলীবল খেলে, ফুটবল খেলে, মানে প্ৰেক্টিছ কৰি থাকে। আৰু এইবোৰ আহিছে ল'ৰা ছোৱালী, আৰু ইয়াত গৰু দৰক দিয়া আছে। এতিয়া কৈ চলিবোৰ মানে ল'ৰা ছোৱালীবোৰে দৌৰিব ধৰিছে, আমিও এতিয়া জোতা পিন্ধিব ধৰিছোঁ। এয়া চাওক, জোতাবোৰ ওলাই লৈছোঁ। আৰু আমাৰ লগৰ মানে কুলেটিৰ পৰা আহিব চাইকেল লৈ, লগৰ কেইটামান আহিব, সিহঁতে আহক, একেলগে দৌৰিম। তো ভিডিঅ'টো আপোনালোকে চাই থাকিব আৰু চেনেলটো ছাবস্ক্ৰাইব কৰি দিব, নতুন কৰি আহিছে যদি আপোনালোকে। सुखी रोटी खाई पर मेरी ল'ৰা ছোৱালীবোৰ আহিছে শিকিব, অলৰেডি আহিছে মানে। তো আমি অলপ ফিল্ডখন ঘূৰি আছোঁ, জোতা পিন্ধি দৌৰাৰ আগতে অলপ ঘূৰি ল'ব লাগে, এনেকৈ খোজকাঢ়ি ল'ব লাগে। তেতিয়া দেহাটো মানে অলপ গৰম হৈ ল'লে দৌৰিব ভাল। তো আৰু অলপ মানে ইয়াত সেই খেলা খেলিলোঁ, ভলীবল এনে প্ৰেক্টিছ। এতিয়া ঘূৰি আছোঁ এনেকৈ অলপ ফিল্ডখন, বহুত ডাঙৰ ফিল্ড। बचपन में था सोच लिया मन ज्वाइन करनी आर्मी, मेरा खून उबाले मारे था मन। গাইজ তাত ভলীবল খেলা চলি আছে। তো এতিয়া আমি ज्वाइन करनी आर्मी। फोन फान के चक्कर छोटे फिजिकल पे ध्यान दिया। वो मन्ने गुरु भगत सिंह माने थे और बाकी सबने जान दिया। वो मन्ने गुरु भगत सिंह माने थे और बाकी सबने जान दिया, बाकी सबने। म्यूजिक टोनी बाप मेरा जमींदार करे, दिन और रात एक करा। 4 लाख भर्ती के मांगे, किला भी था गहना धरा। बाप मेरा जमींदार करे, दिन और रात एक करा। 4 लाख भर्ती के मांगे, किला भी था गहना धरा। उनने बेशक सुखी रोटी खाई पर मैं। এতিয়া দৌৰি আহি পালোঁ, অলপ চিন আপ মাৰোঁ। তো ভিডিঅ'টো ভাল লাগিলে লাইক কৰিব, কমেণ্ট কৰিব, শ্বেয়াৰ কৰিব, ছাবস্ক্ৰাইব কৰি কাষত থকা বেল আইকনটো অল কৰি দিব দিব। ধন্যবাদ। জয় অসম। मैंने ज्वाइन करनी आर्मी हो, मैंने बचपन में था सोच लिया, मैंने